নমস্কাৰ, আপোনালোক সকলোকে মোৰ অৰুণিমাৰ নতুন চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই হট ডগ বনাম, ভাবিলোঁ আজি মাক হট ডগ খুৱাম। প্ৰথমতে মই আলুটো বইল কৰি লৈছোঁ। আলুটো বইল কৰা হৈ গ'ল, এতিয়া মই কাটা চামুচৰ জৰিয়তে আলুটো পিটিকা কৰি ল'ম। এতিয়া পিটিকা কৰি হৈ গ'ল, এতিয়া মই টাৱা এখনত ৰিফাইন অলপ দিলোঁ, তাৰপিছত তাত অলপ পিঁয়াজ দিলোঁ। পিঁয়াজবোৰ অলপ ৰঙচুৱা কৰি ভাজি ল'লোঁ, তাৰপিছত ইয়াত পিটিকা কৰি থোৱা আলুবোৰ দি দিম মই। আলুবোৰ দিয়া হৈ গ'ল, এতিয়া ৰেড চিলি আৰু ভেজিটেবল মছলা অলপ দি দিছোঁ। ইয়াৰ পিছত অলপ নিমখো দি ভালদৰে লৰাই ভাজি ল'ম মই। তাৰপিছত আকৌ একেখন টেৱাতে মই চিকেন চচেজটো ভাজি ল'ম অকণমান ৰঙচুৱা কৰি এইদৰে। তাৰপিছত ব্ৰেডটো লৈ ভালকৈ এইদৰে মাজেদি দুফাল কৰি ফালি ল'ম। এতিয়া ব্ৰেডটো ফালি মই টমেট' কেচাপটো অলপ দি ল'ম, চামুচেৰে ভালদৰে বহলাই ল'ম এইদৰে। তাৰপিছত ইয়াত মই অলপ কাটি লোৱা তিয়ঁহ দিলোঁ আৰু লগতে বিলাহী আৰু পিঁয়াজ অলপো দি দিলোঁ। তাৰপিছত আলুটো যে ভাজি লৈছিলোঁ পিটিকা কৰি, এইটো অলপ দি দিছোঁ ইয়াত ইয়াৰ ওপৰত। তাৰপিছত এই আলুখিনিৰ ওপৰত এতিয়া এই চিকেন চচেজটো দি দিলোঁ। এতিয়া মই এই চেজৱাইনৰ চাটনিটো দি দিম। তাৰপিছত ইয়াত অলপ মেয়নিজ দিম। এতিয়া মোৰ এইটো হট ডগ ৰেডি হৈ গ'ল। এতিয়া মোৰ হট ডগটো ৰেডি হৈ গ'ল। এতিয়া মোৰ মাক মই হট ডগটো দিওঁ। এতিয়া মায়ে বা কেনেকুৱা পায় আপোনালোকক ৰিভিউটো দেখাম বাৰু। আজি মই মাৰ কাৰণে হট ডগ আৰু চাহ আনিছোঁ, মায়ে বা কেনেকুৱা পায় গম নাপাওঁ আৰু। কি হ'ল হট ডগ? কেলে নাখাব নি? কুকুৰা কি হ'বগে? কুকুৰা একো নহয়, এই বস্তুটোৰ নামেই হট ডগ, কুকুৰা মাংস নহয়। চচেজ হয়, চিকেন চচেজ, আপুনি কওকচোন খাই কেনেকুৱা পালে? হ'ব, এক্সট্ৰা এক্সট্ৰাকে কওক বাৰু, কেনেকুৱা পাইছে এইটো কওক। তাৰ লগত মিলাই কওক, সুধা কেনেকুৱা হ'ব, কেনেকুৱা পালে সেইটো কওক। মায়ে মোক আজি 100ৰ ভিতৰত 60 নম্বৰহে দিছে হট ডগটো। খাওক খাওক, ভালকে খাই লওক।